আকাশৰ ঠিকনা বিচাৰি পৰিয়ালৰ তৰফৰ পৰা ৰঙৰ সমূহ দৰ্শকলৈ সত্তৰতম স্বাধীনতা দিৱস উপলক্ষে আন্তৰিক শুভকামনা জ্ঞাপন কৰিলোঁ। Friday's Entertainment's presence. Ramotheshwar office etu kono ba din bohile buli etu tar office hoi na jay thik ki kus etu Chowdhury company tor office yat karuba kahi sior bakhor koribole dia lahe dhire kotha ko হেৰি আপোনাৰ কি হৈছে? একো হোৱা নাই। একো হোৱা নাই নহয়, ৰাতিপুৱাৰ পৰা দেখি আছো আপুনি জলকা মাৰি আছে। আমাৰ কোনো নাই, আপোনাৰ বাবে মই আছো আৰু মোৰ বাবে আপুনি আছে। আমাৰ আপোন মানুহবোৰৰ কথাবোৰ জানো তুমি অন্তৰৰ পৰা আঁতৰাই দিব পাৰিছা? নাই পৰা। পৰিস্থিতিয়ে আমাৰ আপোন মানুহবোৰক তেওঁলোকৰ পৰা আঁতৰাই ৰাখিছে সঁচা, কিন্তু আমাৰ অন্তৰখন এতিয়াও তেওঁলোকৰ লগতে আছে। অন্তৰখন আছে বাবেই মনটো অলপ বেয়া লাগিলে, মালেও মনত পৰে, ৰাস্তাত ডেকা ল'ৰা দেখিলে অভিলে মনত পৰে। এনেকুৱা লাগে যেন অভিক হঠাৎ লগ পাই যাম, সি যেন আহি মোক দেউতা বুলি মাতিব। ৰাস্তাৰে পাৰ হৈ যোৱা বগা গাড়ী এখন দেখিলে এনেকুৱা লাগে যেন অমৰে মূৰ উলিয়াই চিঞৰিব দাদা বুলি। আপুনিয়ে চবলৈকে মনত পেলাই থাকে, আপোনালৈ কাৰো মনত নপৰে, আপোনাক কোনেও আপোন বুলি নাভাবিলে। ভাবে ভাবে মোক সিহঁতে আপোন বুলি ভাবে, অন্যই নহলেও মায়ে মোক আপোন বুলি ভাবে। মায়ে চাগে মাজে মাজে মোৰ কথা ভাবি চকু পানীও টুকে। মই যে মাৰ খবৰ এটাও ল'ব পৰা নাই, মাৰ চাগে মোলৈ খং উঠিছে। মা, তুমি মোক খং নকৰিবা দেই, মই বাধ্যত পৰিহে তোমাৰ খবৰ ল'ব পৰা নাই। তুমি ভালে থাকা মা, শান্তিত থাকা। অশান্তি, অফিচত অশান্তি, সবফালে অশান্তি, মোৰ লাইফৰ পৰা শান্তি বোলা বস্তু নাইকিয়া হৈ গৈছে। আমাৰ শান্তি আমাৰ সুখৰ বাবে সব কৰি আছো ৰবা। কি কৰিছা, কৰিছা কি হা? এই ঘৰৰ মানুহখিনি এটা এটাকে খেদাৰ বাদ দি পেলাই আৰু কৰিছা কি? ঘৰ খালী কৰোৱাটো এক প্ৰকাৰ আমাৰ ভালৰ বাবেই কৰিছো। একো ভাল হোৱা নাই আৰু চাবা আমাৰ একো ভালো নহয়। আমি দাদাক বিত্ৰে কৰিলোঁ, মাকো এক প্ৰকাৰে এই ঘৰখনৰ পৰা খেদা নিচিনা হৈছে, আৰু এইবোৰ কৰি পেলাই কি পাম বুলি ভাবিছা? সুখ পাম, পাম। মানুহৰ সুখৰ মূল বস্তুটোৱেই হৈছে টকা। যাৰ টকা পইচা সম্পত্তি আছে সি সকলো সুখ আহৰণ কৰিব পাৰে। আমি ধনী হ'বলৈ যাওঁতে কাৰোবাক অকণমান ঠগিবলগীয়া হ'ব পাৰে, সেই কথাটো ইমান ছিৰিয়াছ হ'লে নহ'ব নহয় সাগৰ। ফাইন, ৰিয়েলি লোকক ঠগি ধনী হ'বলৈ যাওঁতে যদি আমি নিজে ঠগন খাওঁ তেতিয়া এইবোৰ বাদ দিয়া লিজা। ঘৰৰ মানুহক বৰ কৰি ধনী হোৱাৰ সপোন দেখা বাদ দিয়া। আৰু কি জানা, একমাত্ৰ তোমাৰ কাৰণে আমাৰ এই ঘৰখন আজি মৰিশালীৰ দৰে হ'ল। সোণৰ লংকাত ভিক্ষাৰী হোৱাতকৈ মৰিশালীত ৰজা হোৱাই ভাল, এতিয়া আমি সকলোবোৰৰ মালিক। তোমাৰ এই ধনী হোৱাৰ আকাংক্ষাই আমাক এদিন ডুবাই পেলাব চাই থাকা। তুমি তোমাৰ মাৰা গুচি যোৱাৰ বাবে মোক ইমান বেয়াকৈ কৈছা সাগৰ? সেইজনী মাৰা যিজনী মাৰাই তোমাক কৰ বুলি ভাবি ৰাস্তাৰ পৰা তুলি অনা সমৰক নিজৰ আপোন বুলি ভাবিছিল, সেই মাৰাই মানুহ চিনি পাইছিল, সেইকাৰণে মায়ে সমৰদাক আপোন কৰিছিলে। মাৰ বা দেউতাৰ গাত কোনো দুখ নাছিল, দুখ আছিল মোৰ গাত। কি দুখ আছিল তোমাৰ গাত? দেউতাৰ বিজনেছ, দেউতাৰ সম্পত্তি, দেউতাৰ আকাশ নামৰ ঘৰখন, মই এইবোৰ চম্ভালিব নোৱাৰিলোঁ। আৰু মোৰ এই অক্ষমতাৰ কথা মোৰ মা দেউতা দাদাই ভালদৰে বুজি পাইছিলে, বুজি পোৱা নাছিলোঁ মই। আৰু বুজি নোপোৱাৰ বাবে মই মোৰ ধ্বংস নিজেই মাতি আনিলোঁ। তোমাৰ একো ধ্বংস নহয় সাগৰ, মই আছো তোমাৰ, মোৰ ওপৰত ভৰসা ৰাখা। লিজা, তুমি এইখন ঘৰলৈ অহা পাছৰ পৰাই চব গণ্ডগোল হৈ গ'ল।
সাগরে বাৰু মোৰ ওপৰ ভৰসা হেৰুৱাই পেলাইছে নেকি? এটা এটাকৈ সকলোকে ঘৰৰ পৰা খেৰি পঠিওৱাৰ পাছত মোৰ মানুহটোৱে মোৰ বাটৰ জেং হৈ নপৰেতো। কিন্তু সাগৰক বাদীটো আজিলৈকে মই একোৱেই ভবা নাই, ভাবিবও নোৱাৰো। নাই, সাগৰক মোক বেয়া পাবলৈ দিব নোৱাৰে। তুমি আহিলা? আজি আমাৰ কলেজৰ ষ্টাফ এজনে কি কৈছে জানা? হেৰা, কি হৈছে তোমাৰ? হেৰা, বেয়া খবৰ এটা আছে। কি বেয়া খবৰ কোৱাচোন? মাৰ পেহী ঘৰৰ পৰা ওলাই গৈছে। ওলাই গৈছে? কলৈ গৈছে? ঘৰত থাকিব নোৱাৰি একেবাৰে ক'ৰবালৈ গুচি গৈছে। অ', মানে মৰমৰ বোৱাৰীৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰিলে চাগে। সেইজনীৰ অত্যাচাৰ আমিয়ে সহিব নোৱাৰি ঘৰৰ পৰা ওলাই আহিলোঁ, মাহঁতে ক'ত পাৰিব? বৰ বেয়া কথা হ'ল বুইছা। কিন্তু ঘৰৰ পৰা ওলাই মাহঁত গ'ল কলৈ? কাৰ লগত আছে? বৰদেউতাৰ ঘৰত। তোমাক খবৰ দিলে কোনে? বৰদেউতাই ফোন কৰি ক'লে। এই লিজাজনীৰ উৎপাত দিনে দিনে বাঢ়ি যাবলৈ ধৰিছে। তাইক তোমালোকে কোনেও একো কিয় ক'ব নোৱাৰা মই বুজি নাপাওঁ। এইবাৰ বৰদেউতাই বোলে ঠিকছে গালি দি থৈ আহিছে। এই হ'ব দিয়া, তেওঁ কি গালি দিছে মই গম পাইছোঁ আৰু। যাওঁতে একেবাৰে দপ দপাই যাব আৰু জাগা গৈ পোৱাৰ পিছত একেবাৰে ফুচ। হেৰা, এটা কাম কৰোঁ দিয়া, আমি নহ'লে এবাৰ গৈ আহোঁ। ক'ত যোৱা তুমি? লিজাৰ ওচৰত? নহয় হে, তাইৰ ওচৰলৈ আমি কিয় যাম? কি দৰকাৰ পৰিছে? আমি বৰদেউতাৰ ঘৰলৈকে গৈ মাহঁতক এবাৰ লগ কৰি আহোঁ নেকি? গৈ কি কৰিবা? মাৰা আৰু পেহেৰাক আমাৰ লগত থাকিবলৈ লৈ আহিবা, কোনো দৰকাৰ নাই যোৱাৰ। সেইবোৰত আমি নুসুমুৱাই ভাল হ'ব। আমাক ঘৰখনৰ পৰা ওলাই আহিবলৈ বাধ্য কৰালে, কিন্তু মাৰাই সৰু বোৱাৰী একো কথা এষাৰো নক'লে। তথাপিওতো তুমি মাক লগত লৈ আহিম বুলি কৈছিলা, কিন্তু আহিল জানো? তেওঁতো সিহঁতকে আপোন বুলি ভাবিলে। কিন্তু তথাপিও যদি তুমি গ'লে গৈ থাকা, কিন্তু মোক যোৱাৰ কথা নক'বা। সাত দিনৰ সময় দিয়া, আজি ছদিন হ'ল। আজি তাক ফোন কৰিম, কাইলৈ ভিতৰত যদি সি চহি নকৰে তাৰ ভিডিঅ'টো ৰাজহুৱা কৰি দিম। তাৰ পিছত কি হ'ব? আকাশৰ ঠিকনা বিচাৰি কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে সেভলন এণ্টিছেপ্টিক লিকুইড, এক্সিষ্টাৰ, চকি, অর্নাথিং, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হারা, কচ্চি ঘানি, অমুল, দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল, কি সব কহে ও মাই গড। কেনিবা যাও নেকি? আজি ড্ৰিলিং কোম্পানীৰ ফাইলটো খুলিব নহয়, তাৰ পৰা আহোঁ। কামটোৰ বাবে ভাগে ভাগে মানুহ ৰখা নাই জানো, তই কিয় যাব লাগে? লোকৰ ওপৰত ভৰসা কৰি কি লাভ আছে? নিজে গৈ এবাৰ খবৰ কৰি আহোঁ। চব কামতে নিজে হাজিৰ হ'ব নালাগে, আমাৰ মানুহে কামবোৰ ঠিকেই কৰিব, তই মাত্ৰ আঁতৰৰ পৰা তদাৰকি কৰি থাকিব লাগিব। হ'ব বাৰু। সাগৰ পৰা চহি ল'লি? তাক সাত দিন সময় দিছিলোঁ। সাত দিনৰ সময় দিয়া, আজি ছদিন হ'ল। আজি তাক ফোন কৰিম, কাইলৈ ভিতৰত যদি সি চহী নকৰে তাৰ ভিডিঅ'টো ৰাজহুৱা কৰি দিম। তাৰ পিছত কি হ'ব? ভিডিঅ'টো ৰাজহুৱা কৰি দিয়াৰ পিছত তাৰ পৰা আমাৰ কামটো আদায় কৰিব পাৰিবি জানো? এই ভিডিঅ'টো দেখুৱাই মাত্ৰ তাক ভয় খুৱাই থাকিবি। এবাৰ পাব্লিছ কৰি দিয়াৰ পিছত ভয় কৰিবলগীয়া একো নাই, গতিকে পাব্লিছ কৰিম বুলি ভয় খুৱাই তাৰ পৰা কামটো আদায় কৰিব লাগে, বুজিলি? বুজিছোঁ। তাক এতিয়াই ফোন কৰি কাইলৈ দিনটোৰ কথা মনত পেলাই দে। দিছোঁ ৰ'ব।
কওক। সাগৰ, মোৰ প্ৰপজেলৰ বিষয়ে কি চিন্তা কৰিলা? কালিতো 7 দিন পূৰা হ'ব। তুমি দিব নোৱাৰ বুলি ক'লে নহ'ব নহয়। এইবোৰ কথা বহলাই লাভ নাই। কাইলৈৰ ভিতৰত তোমাৰ পৰা যদি মই চহীটো নাপাওঁ, তেনেহ'লে তোমাৰ আপত্তিজনক দৃশ্যবোৰ মই লিজাৰ হাতত তুলি দিম। আৰু শুনা, অকল লিজাৰ হাতত তুলি দিয়াই নহয়, মই এইবোৰ সকলোবোৰ ছ'চিয়েল ছাইটত এৰি দিম। শুনা সাগৰ, ঠাণ্ডা মগজৰে চিন্তা কৰা। তুমি কি কৰিবা? ব্যৱসায়টো মোক চঞ্জাই দিবা নে লিজাক এৰি দিবা? চিন্তা কৰি কাইলৈৰ ভিতৰত তুমি মোক ৰিজাল্ট দিবা। তোমাৰ আৰু কোনো কথাই মই শুনাত নাই। ঠিক আছে, বাই। ব্লেকমেইলিং বন্ধুৰ ভাওধৰি তই মোক ব্লেকমেইল কৰিবলৈ আহিছ। চব মেটেৰিয়েল মোৰ টকাৰে কিনাৰ পাছত তাৰ নামত লিখি দিব লাগে। বেংকত টকা মই দিম, লোন থাকিব মোৰ নামত, আৰু মালিক হ'ব সি। তই মোক চিনি পোৱা নাই, তোক তোক খতম কৰি দিব পাৰোঁ। তই মোক গাদ্দাৰি কৰাৰ ফল পাবি। তোকতো ময়ো ৰেহাই নিদিওঁ, ময়ো ৰেহাই নিদিওঁ। ব্লেকমেইল কৰ মোক, হা? কাকতিদা, সব ঠিকে আছেতো? সব ঠিকে থাকিলে এনেকে মেঘে গর্জন করে নাকি? গর্জনের কারণ কি? আপনার কিবা কোয়া নাইতো? মোক একো কোয়া নাই। তেন্তে লাহে লাহে ডাওয়ারবো জমা হয়ে আছে, আজি গর্জি বলে আরম্ভ করেছে। যিবোৰ কথা আমি বহুত আগতে গম পাও, আমার সারে আজি গম পাইছে। সকলো শেষ হয়ে যাওয়ার পিছত তর্জন গর্জন করে কি লাভ? সকলো শেষ হওয়া মানে? বরুণ হাজরিকায় ডিঙিত চেপা মারি ধরেছে। কার? স্যারর? আমার সকলকে বুলিয়ে ধরা। সাগর স্যারের লগত বুলে কিবা ব্ল্যাকমেলিং করেছে। এ যি করে করে থাকক, কথা কলেও যেটা নামানে আমি মাথা ঘমাই লাভ নাই। লাগা কামত লাগা, এইবোৰ ডাঙৰ মানুহৰ প্ৰবলেম। তুমি এতিয়াই অফিচলৈ আহা, মই সকলো কথা জানিব লাগিব। তুমি যতে আছা এই মুহূর্তে অফিসলে আহা। হাগর হাগর ইয়াত এটা সহি কৰি দিয়া। কি হ'ল আকৌ, সহি কৰা? মই ইয়াত সহি কৰিবলৈ অহা নাই। সহি কৰিবলৈ অহা নাই? তেনেহ'লে কি কৰিবলৈ আহিছা? ভিডিঅ'খিনি ডিলিট কৰি দিবৰ কাৰণে আপোনাক ক'বলৈ লাষ্ট টাইম আহিছোঁ। সহিটো কৰি দিয়াৰ পিছত তুমি মোক ক'বই নালাগে, মই নিজেই ডিলিট কৰি দিম। মই সহি নকৰোঁ। সহি নকৰিলে ৰিজাল্ট কি হ'ব পাৰে মই তোমাক বুজাই দিব নালাগে। চোৱা, চিন্তা কৰি তোমাৰ ইমানবোৰ সম্পত্তিৰ পৰা কেইকোটিমান ডাঙৰ, নে তোমাৰ মান সন্মান পৰিয়াল ডাঙৰ?
আপুনি মোক বাৰে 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 ব্লেকমেইল কিয় কৰি থাকে? মই এনেকুৱা আপোনাৰ কি অপকাৰ কৰিলোঁ যে আপুনি মোৰ মিছা ভিডিঅ' লৈ আপুনি মোক সদায় ইউজ কৰি আছে? মিছা ভিডিঅ' সাগৰ, এই ভিডিঅ'টো যে মেকিং তুমিও জানা আৰু ময়ো জানো, কিন্তু লিজায়েতো নাজানে। তোমাৰ তলতীয়া কৰ্মচাৰী বা আন মানুহ ভিডিঅ'ত দেখাখিনি তুমি ইচ্ছা কৰি কৰা বুলি এইটো ভাবিব? আপোনাক মই এই বীৰত্ব দেখুওৱাৰ চেষ্টা নকৰিবা, মোৰ মানুহে তোমাক পিহি পেলাব। কোনটো কৰা সোনকালে কৰা, চহী কৰা, নহ'লে মই লিজাক ভিডিঅ'টো চেণ্ড কৰি দিওঁ। পেনটো দিয়ক। লোৱা, এইটো লোৱা। মই মোৰ কাম কৰি দিলো। ময়ো মোৰ কাম কৰি দিলো ৰবা। এয়া চোৱা, মই ডিলিট কৰি দিলোঁ। কিন্তু আজিৰ পৰা যদি এই ভিডিঅ' প্ৰসংগত কিবা কথা ওলায়, মই আপোনাক কি কৰিবা? মাৰি পেলাম। মেডাম মোক মাতিছিলে। অহ, আহক বহক। আমি যে বৰুণ হাজৰিকাৰ লগত পাৰ্টনাৰশ্বিপটো কৰিছোঁ, মানে ড্ৰিলিং কোম্পানীটো, তাৰ ফিডবেকটো মোক জনাওকচোন। সেই বিষয়ে মই একো নাজানো। হোৱাট ডু ইউ মিন বাই একো নাজানো? আপুনি নাজানিলে কোনে জানিব? একো নাজানো মিনছ একো নাজানো। বৰুণ হাজৰিকাৰ লগত আপোনালোকৰ ডিল কি, কোম্পানীৰ প্লেন কি, প্ৰজেক্ট কি, এইবোৰ মই একো নাজানো। আপুনি আমাৰ মেনেজাৰ নহয়, আপুনি যদি একো নাজানো বুলি কয় কেনেকৈ হ'ব? মোক সেই চেপ্টাৰটোত মাথা ঘমাবলৈ আপোনালোকে মানা কৰি থৈছে। বৰুণ হাজৰিকাৰ দৰে শত্ৰুপক্ষৰ লগত একেলগে কাম কৰাটো উচিত নহ'ব বুলি প্ৰথমেই মই আপোনালোকক জনোৱাত আপোনালোকে মোক কৈছিল আমি ব্যৱসায় যাৰ লগতে নকৰোঁ, আপোনাৰ ইয়াত মাথা মৰাৰ দৰকাৰ নাই। ৰ'বহে, কিবা কাৰণত খং উঠি সাগৰ বা মই তেনেকৈ ক'ব পাৰোঁ, সেইবুলি আপুনি মেনেজাৰ হৈ হাত সাৱটি বহি থাকিব নেকি? মই মেনেজাৰ হ'লেও কৰ্মচাৰীহে, গতিকে মালিকে মানা কৰা কাম মই কৰিব নোৱাৰিম। ঠিক আছে, ঠিক আছে, আগৰ কথাবোৰ পাহৰি যাওঁ আৰু আজিৰ পৰাই আপুনি আমাৰ এই নতুন প্ৰজেক্টটোত ইনভল্ভ হওক। আজিয়ে গৈ বৰুণ হাজৰিকাৰ পৰা ডিটেইলছবোৰ জানি আহক। এতিয়া আৰু সময় নাই নেকি মেডাম? সময় নাই, আজি আপুনি বেলেগ আৰু একো কাম কৰিব নালাগে, এই কামটোকে কৰক। মই মোৰ সময়ৰ কথা কোৱা নাই মেডাম। বৰুণ হাজৰিকাই ইতিমধ্যে সংঘাত আৰম্ভ কৰি দিছে। মই আগতেই কৈছোঁ, এই বাপেক পিতেক এটাও ভাল মানুহ নহয়। কি সংঘাত আৰম্ভ কৰিছে? ছাৰক ব্লেকমেইলিং কৰিছে। বৰুণ হাজৰিকাহঁতে মানুহক ব্লেকমেইলিং কৰিয়ে চলি থাকে। লোকক গাদ্দাৰী কৰাটো সিহঁতৰ কাৰণে একো ডাঙৰ কাম নহয়। কি ব্লেকমেইলিং কৰিছে তাক? মই বিশেষ একো নাজানো মেডাম। সেইদিনা ফোন এটা অহাৰ পিছত ছাৰে খঙতে দপদপাই আছিল, বোলে মোক ব্লেকমেইলিং কৰে। বন্ধুৰ ভাও ধৰি তই মোক ব্লেকমেইল কৰিবলৈ আহিছ? চব মেটেৰিয়েল মোৰ টকাৰে কিনাৰ পাছত তাৰ নামত লিখি দিব লাগে, বেংকত টকা মই দিম, লোন থাকিব মোৰ নামত, মালিক হ'ব সি।
আচৰিত, সাগৰে মোক একোৱে কোৱা নাই যে। কথাবোৰ মই কোৱা বুলি নকওঁ মেডাম। হেল্ল' ক'ত আছা তুমি? তোমাক বৰুণ হাজৰিকাই কি ব্লেকমেইলিং কৰিছে সাগৰ? চিধা চিধি কোৱা, বৰুণে তোমাক কি ব্লেকমেইলিং কৰিছে মোক এতিয়াই ক'ব লাগিব। সাগৰ, তুমি এতিয়াই অফিচলৈ আহা, মই সকলো কথা জানিব লাগিব। তুমি য'তেই আছা এই মুহূৰ্ততে অফিচলৈ আহা। সাগৰ, সাগৰ, ঠিকনা বিচাৰি কো পাৱাৰ্ড বাই অনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, এক্সিষ্টাৰ, চকি, অৰ নাথিং, এয়াৰটেল, ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, হাৰা কচ্চি ঘানি, অমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, টি ভি এছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে ও মাই গড।